ষোল্ল জুলাইত আপোনাৰ এই ভৱানীপুৰ আৰক্ষী চকীৰ পৰা পুলিচ আহিছে তাৰপিছত বজালীৰ আপোনাৰ ডি এছ পি এডিচনেল এছ পি তাৰপিছত হ'ল এই পাঠাচাৰকুছিৰ অচি এওঁলোকে গোটেইকেইটা আহিছে চিভিলত আৰু কিছুমান মানুহ লৈ আহিছে তেওঁলোকে আমি চিনিব পৰা নাই তো পিছদিনা পুৱাই যেতিয়া থানাত গ'লোঁ থানাত যাই কিনে মই চকৰ পৰা ভাত চাত আনি দিছোঁ কিন্তু পুলিচে খাব দিয়া নাই প্ৰথমতে পেলাই দিছে তারপর আৰু নেক্সট বার আনি তারপর মানে আই সি সারজনে কে যে এনে এনে কথা মই অর্ডার দিয়ার আগতে কিন্তু ভাত নিদিব এনে কে কয় পাশত আপনার তারপর আমি তাতে আলোচনা করল যে কি করা যায় কি নকরা যায় তেতিয়া ডিএসপি সারজনে আহি কিনে পুরা মার ধর আরম্ভ করলে রবিউল ইসলাম তারপর আজিজুর রহমান আর ইনামুল হাজরীকা তিনজনক লওয়ার পছত আপনার তারপর আমার ইয়ারে দিলবর আর সাদাক কাছে ক'লে যে মানুহ এজন আছে আলোচনা কৰি দিব পাৰিব তো কোনজন মানুহ দেখাই দিয়ক আমাক তাৰপিছত ফোন মাৰি কেনে সৰু ভেটাৰ কিশোৰ নামৰ মানুহ এজনক আনিলে কিশোৰে আহি কিনে ক'লে যে মানে আমাৰ আধা ঘণ্টা সময় লাগিব আধা ঘণ্টাত ওলাই দিম তো আমাৰ লগত আলোচনা কৰা ঠিক আছে আলোচনা কৰোঁ মই নিজেও গৈছিলোঁ তো আলোচনা কৰাতে পাঠশালাত লৈ গ'ল পাঠশালাত আপোনাৰ চিঅ' বাইদেউ আছে বাইদেউৰ বাহগৃহত সোমাই গ'ল সোমাই যাই কিনে আধা ঘণ্টা মানে কথা আধা ঘণ্টা পঞ্চল্লিশ মিনিট মান কথা পাতিল তারপর ওলাই আই কিনে কলে যে তিন কোটি টাকা লাগিব তো এটু মই কলো যে কে সম্ভব তিন কোটি টাকা পৰা দিব তো দিনৰ ভাগত কলে যে দশ লাখ টাকা হলে হৈ যাব পনেরো লাখ টাকা হলে এনেকে কৈছিল কয় বছত ইতিমধ্যে তার নামত কোনো কেছ নাই একো নাই লগাই হ্যান্ডকাপাই বহায় দিছে পুলিশকে সুদ আইসিআর সুদ কয় আইসিএসআরে কয় যে এই সংক্রান্ত না জানো কিন্তু ওপৰৰ পৰা অৰ্ডাৰ আছে ওপৰৰ পৰা আলোচনা কৰিব লাগিব এনেকৈ কয় তাৰপিছত ৰাতি হৈ গ'ল ৰাতি হৈ যোৱাৰ পাছত কিশোৰে মানে আৰু আকৌ আহিছে কিশোৰৰ গাড়ীত বহি কিনে মই আছোঁ মোৰ লগত আৰু এজন আছে তাৰপিছত আপোনাৰ হেৰি কিশোৰে ফোন লগাইছে এডিশ্যনেল বাইদেউক এডিশ্যনেল এছ পি বাইদেউক হোৱাটছআপ যোগে কল কৰিছে হোৱাটছআপত কল কৰি কিনে মানে আলোচনা কৰিলে তিনি কোড টকাৰ মানে মাৰ্চিডিছ আছে ৰবি উলত মাৰ্চি মাৰ্চিডিছখন দি আহিব লাগে তাতে আৰু আপোনাৰ এই দুটা ফৰচুনাৰ গাড়ী আৰু ইন'ভা টপ মডেল আৰু কিশোৰক এনেকৈ কৈছে যে আপুনি যোনটো গাড়ী লয় লওক এনেকৈ কৈছে কোৱাৰ পাছত আমি ক'লোঁ যে দাদা এইটোতো কেনেকৈ সম্ভৱ যদি এই ফৰচুনাৰ দুটা দিব পাৰে আৰু ইন'ভা টপ মডেল কিনি দিব পাৰে তেতিয়াহ'লেতো পইচাই দিব পাৰে ইমান টকা যদি দিবই পাৰে তাৰপিছত সেইটো নহ'ল তাৰপিছত তাৰপৰা ৰাতি মোটামুটি বাৰটা এটামান বাজিছিল প্ৰায় তেতিয়া কহৰাত তাৰ যিটো ছাৰ্ফৰ ফেক্টৰী আছে ছাৰ্ফৰ ফেক্টৰীত লৈ গ'ল এনকাউণ্টাৰ কৰিব অমুক কৰিব এইবিলাক বহুত কথা কৈছে আমাক আমাক ভয় দেখুৱাইছে আমি যিহেতু ঘূৰা ঘূৰি কৰিছোঁ অনাৰ কাৰণে তো তাৰপিছত দহ দহ লাখ টকা আপোনাৰ কে তাৰ পিছদিনা দহ লাখ টকা কেছ লৈছে জেচমিনৰ পৰা ৰবি ভণ্টি জেচমিনক আমি ৰাইজে দহ লাখ টকা দিছোঁ মই নিজেও এক লাখ টকা দিছোঁ তো দিয়াৰ পাছত আপোনাৰ দহ লাখ টকা লৈছে আৰু চেক লৈছে সেইটো আমি বাহিৰৰ পৰা গম নাপাওঁ ভিতৰত আমাক সোম পইচাটো জেচমিনৰ পৰা জেচমিনৰ হাতৰ পৰা লৈছে পুলিচ কোন পুলিচ বজালি পুলিচ ভৱানীপুৰ পুলিচ গোটেইকেইটা লগ হৈ কিনেই লৈছে তাতে এডিচনেল বাইদেউ আছিল ডি এছ পি আছিল আই চি ছাৰ আছিল ভিতৰত তাৰপিছত হয় তাৰপিছত জেচমিনে মানে সোমাই গৈছে আৰু ৰবি উলক সেই ভিতৰত এটা ৰুম আছে চি চি টিভি কেমেৰা লগোৱা আছে সেই ৰুমৰ পৰা এইটো ৰুমত লৈ আহিছে তাৰপিছত আলোচনা কৰিছে আমাক হা ঘৰত আহি কিনে ক'লোঁ মানে ঘৰত আহি কিনে কৈছে বিছটা চেক পাত লৈছে মানে টকা পইচা একো লিখা নাই কিন্তু চহী কৰি লৈ লৈছে হয় বিচেক কৰি কিনে জেচমিনৰ ওচৰত দিছোঁ ৰবি উলৰ ভণ্টিৰ ওচৰত না আমি বাহিৰত আছিলোঁ ভিতৰত যাই আমাৰ লগত কথা পাতিয়ে গৈছে যে টকাখিনি দিলে এতিয়া এৰি দিব তাৰপিছত মানে ভিতৰত যোৱাৰ পাছত পাঁচ মিনিটমান পাছতে হেণ্ড কাপখন খুলি দিছে তাৰপিছত হেণ্ডকাপ খোলাৰ পাছত কিশোৰে আৰু লৈ কিনে ৰবি উলক বাহিৰত আহি কিবা আলোচনা কৰিছে আমাক ওচৰত যাব দিয়া নাই ক'লাটো ইয়াতে আহিছিল ৰাতি আহিছিল তাৰপিছত কিছু বুলি মই শুনা পাইছোঁ মই নিজে দেখা নাছিলো ৰাতি মই ইয়াতে অহা নাছিলো তাতে ৰবি উলে নিজে গোচৰতটো দিছে এতিয়া আমি ৰাইজৰ পৰা ইয়াতে পোন্ধৰশ সোতৰশ মান চিগনেচাৰ কৰি কিনে আমাৰ ইয়াৰে ৰাইজে যিহেতু ৰবি উলে আমাৰ অঞ্চলৰ কোনো ক্ষতি কৰা নাই ভাল ল'ৰা এজন মানে বিজনেছ আগতে লকডাউনৰ সময়ত আপোনাৰ চুপাৰী বিজনেছ কৰিছিল লকডাউনৰ আগতে ইয়াৰে লোকেল চুপাৰী তামোলপুৰ তামোলপুৰ এইবিলাক জেগাৰ পৰা কিনিছিল তাৰপিছত ইয়াৰ ব্ৰইলাৰৰ ফাৰ্ম আছে তাৰপিছত কহৰাত আপোনাৰ চাৰ্পৰ ফেক্টৰী আছে তাৰপিছত ইম্পৰ্ট এক্সপৰ্টৰ এইবিলাক বিজনেছ কৰি চলি আছে বৰ্তমান মানে ৰবি উলে যে নিৰ্দোষী ৰবি উলক যে এনেকৈ হাৰাশাস্তি কৰি কেনে টকাৰ কাৰণে মানে হাৰাশাস্তি কৰিছে এইটো প্ৰি প্লেনিং পূৰা প্ৰি প্লেনিং কৰিছে ইয়াতে আপোনাৰ ডি এছ পি এডিচনেল এছ পি আই চি অ' চি সকলো জড়িত হৈ কিনে এখেতক কিবা ফচোৱাৰ কাৰণে টকা ল'ব এইটোৰ কাৰণে প্ৰি প্লেন কৰিছিল এইটো আমাৰ ৰাইজে আমি উপলব্ধি কৰিব পাৰিছোঁ আৰু নাই আৰক্ষীবিলাক মানে জড়িত বেলেগ কেছত জড়িত নহয় হয় সেইটো আমি গম নাপাওঁ কিন্তু এই ক্ষেত্ৰত আৰক্ষীয়ে যিটো ভূমিকা লৈছে এনেকৈ ডকাইতৰ নিচিনা ভূমিকা ল'ব নালাগিছিল যদি ৰবিলে কিবা অপৰাধ কৰিছিল বা কিবা কৰিছিল মানে ইয়াতে ভি টি ভি আছে গাঁওবুঢ়া আছে তেখেতসকলক লগত লৈ কিনে দিনৰ ভাগতো আহিব পাৰিলে হৈ ৰাতি ডেৰটা বজাত আপোনাৰ গেটৰ ওপৰেদি যোৱাটোতো অসম্ভৱ ইয়াতে কলিং বিল আছে আপোনালোকেও দেখা পাইছে কলিং বিল মাৰিলেও গেটটো খুলি দিলে হয় ওপৰৰ পৰা ৰিম'ট ছিষ্টেম গেট ওপৰৰ পৰা খুলি দিলে হয় এতিয়া তদন্তৰ ক্ষেত্ৰত আমাৰ চি এম ছাৰে কৈছে যে দুখী যিমান মানে ডাঙৰ মানুহেই হওক ডাঙৰ অফিচাৰে হওক দোষী দোষী শাস্তি পাবই এতিয়া আমি ৰাইজে মানে বঙাইগাঁও যিটো মানে আমাৰ লয়াৰ আছামৰ ডি আই জি নে আই জি পি আছে তাতে আমি ৰাইজৰ ফালৰ পৰা এটা কমপ্লেইন দিছোঁ সেই কমপ্লেইনৰ ক্ষেত্ৰতো আমাৰ বিশেষ ভূমিকা দেখা নাই মানে সেই ক্ষেত্ৰত ইনভেষ্টিগেশ্যন একবাৰ আহিছিল আহি কিনে আমাৰ ইয়াতে ৰাইজৰ মানে বাইটবিলাক লৈ গৈছে লো যার তো কোনো এ প্রতিক্রিয়া আমি দেখা নাই এস ভূমিকা এসপি পি ডাইরেক্ট আপনার মানে ভবানীপুর থানাত ইমবার কিন্তু ডিএসপির বহু ডিএসপি এ যাখিনি মারধোর করেছে বিশেষ ডিএসপিয়ে বেশি বেশি মারধোর করেছে জন মোৰ নাম মহিদুল ইসলাম ডিএসপিজনের নাম কিবা গগৈ